দৰ্শকসকলে জ্ঞাতার্থ জনাও যে দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তুক লৈ কভাৰ ষ্টৰি প্ৰস্তুত কৰো আজিও দিনলিপি অনুষ্ঠানত আমাৰ বিশেষ কভাৰ ষ্টৰি থাকিব 2026ৰ বিধানসভা নিৰ্বাচনত উজনি অসমৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যিটো সময়ত হিমন্ত বিশ্ব শর্মাই খিলঞ্জীয়া সমষ্টিৰ পৰা নিৰ্বাচন খেলিব বিচাৰিছে সেই সময়তেই সংখ্যালঘু সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে নিৰ্বাচন খেলিব ওলাইছে নেকি এই সমগ্র বিষয়ৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংকৈ বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই দুজন ৰাজনীতিবিদ দুইজনে দুটা বিভিন্ন দলক প্ৰতিনিধিত্ব কৰে এজন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তেওঁ বিজেপিক প্ৰতিনিধিত্ব কৰিছে আৰু ৰাজ্যখনৰ মুখ্যমন্ত্রী আনজন হৈছে কংগ্ৰেছৰ প্ৰতিনিধি গৌৰৱ গগৈ গৌৰৱ গগৈ কংগ্ৰেছক প্ৰতিনিধিত্ব কৰে কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা বুলি কোনো ভুল কোৱা নহ'ব আজি দুইজন নেতাৰ মাজত কেনে ধৰণৰ ৰণনীতি চলিছে তাৰ ওপৰত কিছু তথ্য খুদুৰি কৰিবলৈ চেষ্টা চলাম চৌব্বিশ ঘণ্টাৰ পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই সদনৰ মজিয়াত বক্তব্য ৰাখি কয় যে 2026ত উজনৰ যিকোনো এটা সমষ্টি উজনিৰ যিকোনো এটা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি মোৰ জিকি আহিব পৰা ক্ষমতা আছে আৰু সেইখিনি সময়তেই গৌৰৱ গগৈৰ পিতৃ তৰুণ গগৈ উজনি অসমত বেছ উজনি অসমত তেওঁলোকৰ ভেটি সেই গৌৰৱ গগৈ যি ৰাজনীতি খেলিব ওলাইছে সেই ৰাজনীতিৰ মাজত আৰু হিমন্ত বিশ্বৰ ৰাজনীতিৰ মাজত আকাশ পাতল পাৰ্থক্য দেখা পোৱা গৈছে দুজন নেতাৰ কাহিনী এজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা আনজন হৈছে কলিয়াবৰ সমষ্টিৰ কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ ৰাজ্যখনৰ আটাইতকৈ চৰ্চিত দুটা নাম হিমন্ত বিশ্ব শর্মা আৰু গৌৰৱ গগৈ বিজেপিৰ শিবিৰত হিমন্ত বিশ্ব শর্মাক লৈ যিধৰণে চৰ্চা চলে কংগ্ৰেছৰ শিবিৰত ঘনে ঘনে চৰ্চা চলে গৌৰৱ গগৈক লৈ গৌৰৱ গগৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ কিন্তু গৌৰৱ গগৈ আৰু হিমন্ত বিশ্ব শর্মাৰ ৰাজনীতিৰ মাজত এতিয়া আকাশ পাতল পাৰ্থক্য দেখা গৈছে আগন্তুক লোকসভা নিৰ্বাচনত গৌৰৱ গগৈ কৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব গৌৰৱ গগৈ মুখৰে একো নকলো বাস্তৱ সত্যটো হ'ল গৌৰৱ গগৈ নিৰ্বাচন খেলিব নগাঁও লোকসভা সমষ্টিত গৌৰৱ গগৈ কলিয়াবৰ সমষ্টিৰ সাংসদ কিন্তু কলিয়াবৰ লোকসভা সমষ্টিৰ চাৰিটা বিধানসভা সমষ্টি নগাঁৱত অন্তৰ্ভুক্ত হোৱাৰ পিছত কলিয়াবৰ সমষ্টিৰ নতুন নাম হ'ল কাজিৰঙা গৌৰৱ গগৈৰ লগত কলিয়াবৰ লোকসভা সমষ্টিৰ ছটাকৈ বিধানসভা সমষ্টি থকা স্বত্তেও গৌৰৱ গগৈ নিৰ্বাচন খেলিব বিচাৰিছে নগাঁৱৰ পৰা অখিল গগৈকে আদি কৰি কংগ্ৰেছৰ বহু নেতাই গৌৰৱ গগৈক অনুৰোধ জনাইছে যোৰহাটৰ পৰা নিৰ্বাচন খেলিব লাগে কিন্তু গৌৰৱ গগৈ যোৰহাটৰ পৰা নিৰ্বাচন খেলিব বিচৰা নাই একমাত্ৰ সংখ্যালঘুৰ ভোটৰ বাবে গৌৰৱ গগৈয়ে নিৰ্বাচন খেলিব বিচাৰিছে নগাঁও লোকসভা সমষ্টিৰ পৰা সেই একেখিনি সময়তে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই উজনি অসমৰ যিকোনো এটা সমষ্টিৰ পৰা নিৰ্বাচন খেলিব বিচাৰিছে বৃহস্পতিবাৰে বিধানসভাৰ মজিয়াত ৰাজ্যপালৰ ভাষণৰ ওপৰত বক্তব্য ৰাখিবলৈ গৈ হিমন্ত বিশ্ব শর্মাই মুকলিভাৱে ঘোষণা কৰিলে উজনি অসমৰ যিকোনো সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি বিজয়ী হৈ অহাৰ ক্ষমতা তেওঁৰ আছে ফেচিষ্ট মানুহৰ টাইটেল লৈ নহয় ফেচিষ্ট কেৰেক্টাৰ দি হয় মোৰ টাইটেল কি মই তিনি গগৈ নহ'ব পাৰোঁ কিন্তু শর্মা হৈও লাচিতক বিশ্বৰ বুকুত লৈ যোৱাৰ সাহস মোৰ আছে ফেচিষ্ট মানুহে টাইটেলে নকৰে আৰু টাইটেলৰ ওপৰত প্ৰিমিয়াম লোৱাৰ চেষ্টাও নতুন প্ৰজন্মৰ সন্মুখত বন্ধ হৈ যাব লাগে টাইটেলে প্ৰিমিয়াম নিদিয়ে আৰু টাইটেলে প্ৰিমিয়াম নিদিয়ে কাৰণে মই আজি হাউচত ক'ব পাৰোঁ উজনি অসমৰ যিকোনো বিধানসভাতে নিৰ্বাচন খেলি জিকি অহাৰ সাহস হিমন্ত বিশ্ব শর্মাৰ লগে লগে গৌৰৱ গগৈ আৰু হিমন্ত বিশ্বৰ ৰাজনীতিক লৈ চৰ্চা চলিছে ৰাজনৈতিক মহলত এক গৌৰৱ গগৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ দুই তৰুণ গগৈ ৰাজনীতি আৰম্ভ হৈছিল যোৰহাটৰ পৰা তিনি যোৰহাটত আহোম জনগোষ্ঠীৰ যথেষ্ট প্ৰাধান্য আছে চাৰি কিন্তু তৰুণ গগৈ পুত্ৰ গৌৰৱ গগৈ যোৰহাটৰ পৰিৱৰ্তে নগাঁৱৰ পৰা নিৰ্বাচন খেলিব বিচাৰিছে
পাঁচ একমাত্ৰ মুসলমানৰ প্ৰাধান্য থকা চামগুৰি ৰূপহী ঢিং বটদ্ৰুৱাৰ ভূতৰ আশাত নিৰ্বাচন খেলিব বিচাৰে গৌৰৱে। ছয় ইয়াৰ বিপৰীতে হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি হ'ল জালুকবাৰী। সাত তৎসত্ত্বেও হিমন্ত বিশ্ব শৰ্মাই উজনিৰ এটা সমষ্টিত নিৰ্বাচন খেলিব বিচাৰে। আঠ অসমীয়া ভোটাৰৰ মাজত নিৰ্বাচন খেলিবলৈ সাহস গোটাইছে হিমন্ত বিশ্বই। ন ইয়াৰ বিপৰীতে অসমীয়া ভোটাৰৰ ভয়ত কাজিৰঙাৰ পৰিৱৰ্তে নগাঁৱলৈ আহিব বিচাৰে গৌৰৱে। দহ কংগ্ৰেছে যে অসমীয়া ভোটাৰৰ মাজত আস্থা হেৰুৱাইছে সেই কথা প্ৰমাণিত কৰিছে গৌৰৱ গগৈ। গৌৰৱ গগৈ নগাঁও লোকসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলাৰ লগে লগে কংগ্ৰেছ বিপদত পৰিব। কংগ্ৰেছৰ আটাইতকৈ সক্ৰিয় নেতাজন আহোম জনগোষ্ঠীৰ প্ৰতিনিধি হোৱা স্বত্বেও উজনি অসমৰ পৰিৱৰ্তে কেৱল মুছলমানৰ ভোটৰ বাবে নগাঁৱৰ পৰা নিৰ্বাচন খেলিব বিচাৰিছে গৌৰৱে। ইয়াৰ বিপৰীতে সাহসেৰে উজনিৰ যিকোনো এটা সমষ্টিৰ পৰা বিধানসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাহস গোটাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ডেফিনেটলি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সেইখিনি সাহস আছে, তেওঁ ৰাইজৰ কাৰণে কাম কৰিছে। অসমৰ বহু লিডাৰৰ সেই সাহসটো নাই, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সাহস আছে আৰু তেওঁ হয়তো কেতিয়াবা তেনেকুৱা কৰিও দেখাব। এতিয়া প্ৰশ্ন হৈছে হিমন্ত বিশ্ব শৰ্মাই প্ৰকৃততে উজনি অসমৰ কোনটো সমষ্টিৰ পৰা নিৰ্বাচন খেলিব? খবৰ অনুসৰি যোৰহাট বিধানসভা সমষ্টিৰ পৰা 2026 নিৰ্বাচন খেলিবলৈ সাজু হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এক 2026 যোৰহাটৰ পৰা নিৰ্বাচন খেলিব বিচাৰে হিমন্ত বিশ্ব শৰ্মাই। দুই হিমন্ত বিশ্ব শৰ্মাই বাল্যকালত শিক্ষা গ্ৰহণ কৰিছিল যোৰহাটৰ বাল্য ভৱনত। তিনি ইতিমধ্যে যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীয়ে ৰাজনীতিৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰিছে। চাৰি যোৰহাট বিধানসভা সমষ্টিৰ পৰা সাধাৰণতে ব্ৰাহ্মণ পাৰ্টী বিজয়ী হয়। পাঁচ অসমৰ মুখ্যমন্ত্ৰীজন উজনিৰ পৰা নিৰ্বাচিত হোৱাটো বিভিন্ন সময়ত দেখা যায়। ছয় সেয়েহে হিমন্ত বিশ্বই যোৰহাট নিৰ্বাচন কৰিছে। সাত যোৰহাটৰ পৰা বিজয়ী হলে হিমন্ত বিশ্ব হ'ব উজনিৰ মুখ্যমন্ত্ৰী। আঠ মূলসুঁতিৰ খিলঞ্জীয়াৰ ঘাটি উজনি অসমৰ পৰা নিৰ্বাচিত হ'ব বিচাৰে হিমন্ত বিশ্ব শৰ্মাই। ন ইতিমধ্যে যোৰহাটৰ পৰা খেলিবলৈ প্ৰস্তুতি চলাইছে মুখ্যমন্ত্ৰীয়ে। দহ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি জালুকবাৰীৰ সালসলনি ঘটিছে। আজিৰ ডেটত আপোনাৰ পপুলাৰিটি মেচিনটো যদি লগাই দিয়ে, পপুলাৰিটি মেচিনটো যদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গাত লগাই দিয়ে মিটাৰ পাৰ হৈ যাব, ইমান তেখেতৰ পপুলাৰিটি আছে। সেইকাৰণেতো সদনৰ মজিয়াত, পবিত্ৰ সদনত দুবছৰ আগতে তেখেতে ক'বলৈ সাহস কৰিছে যে উজনি অসমৰ যিকোনো এটা সমষ্টিৰ পৰা তেওঁ জিকি আহিম বুলি ক'ব পৰা এটা ব্যৱস্থা কৰি ৰাখিছে। আজিৰ তাৰিখত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা গৌৰৱ গগৈ সাহস গোটাই ক'ব লাগিছিল উজনিৰ যিকোনো এটা সমষ্টিৰ পৰা মই নিৰ্বাচন খেলিবলৈ সাজু আছোঁ। যোৰহাট, ডিব্ৰুগড় অথবা লখিমপুৰৰ পৰা নিৰ্বাচন খেলিবলৈ সাহস গোটাব লাগিছিল গৌৰৱ গগৈ। গৌৰৱ গগৈ সদনৰ মজিয়াত সদায় সক্ৰিয় হৈ থাকে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই গৌৰৱ গগৈক হেম বৰুৱাৰ সৈতে তুলনা কৰিছিল। কিন্তু সেইজন গৌৰৱ গগৈ উজনিৰ পৰা নিৰ্বাচন খেলিবলৈ সাহস গোটোৱা নাই একমাত্ৰ হিন্দু ভোটাৰৰ সংখ্যাগৰিষ্ঠতা থকাৰ বাবে। কেৱল মুছলমানৰ স্বাৰ্থত নগাঁৱৰ পৰা নিৰ্বাচন খেলিব বিচাৰে গৌৰৱ গগৈ। হয়তো গৌৰৱে বিচাৰে প্ৰয়োজন সাপেক্ষে ধুবুৰী লোকসভা সমষ্টিৰ পৰাও নিৰ্বাচন খেলিব তেওঁ। হিমন্ত বিশ্ব শৰ্মাই যিটো সমষ্টিত প্ৰতিনিধিত্ব কৰিব সেইটো সমষ্টিৰ ব্যাপক উন্নতি হ'ব। মুখ্যমন্ত্ৰীয়ে বজালি সমষ্টিৰ পৰা নিৰ্বাচন খেলাটো মই বিচাৰোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতেতো য'ত প্ৰতিদ্বন্দ্বিতা কৰে সেই মানুহৰ কাৰণে মানে কপাল ফুলা বুলি ক'ব লাগিব। কাৰণ তেখেতেতো জালুকবাৰী সমষ্টিত বহুত কাম কৰিলে। মইতো ভাবোঁ তেখেতে মানে য'তে খেলোঁ বুলি ভাবে নিশ্চিত ওপৰত জয় হ'ব, জয় নহয় বৃহৎ জয় হ'ব। এইবাৰ যেনেকুৱাকৈ অসমৰ সৰ্বশ্ৰেষ্ঠ তেখেতে ভোট পালে, 77% ভোট পাইছে। গতিকে 77% যদি ভোট পাইছে, মই ভাবোঁ যে যিকোনো সেইটো সমষ্টিত বাদ দি পেলাই অন্য সমষ্টিত হ'লেও তেওঁ 1 নম্বৰ পজিশ্যনত থাকিব এইটো নিশ্চিত। আৰু সেইকাৰণে মই তেওঁক আহ্বান জনাইছোঁ তেওঁ পাটাচাৰি গুচি বা বজালি সমষ্টিত আহি পেলাই নিৰ্বাচন খেলক। কাৰণ কিয় তাত মন্ত্ৰী হিচাপে খালি 2.5 বছৰ মন্ত্ৰী আছিলে প্ৰবীণ ডেকা ডাঙৰীয়া, আৰু এতিয়া মই তাত দায়িত্ব লৈ কিছু কাম কৰিছোঁ। আৰু তেখেতে আহিলে আৰু বেছি ভাল হ'ব। মইতো নিজে আহ্বান জনাওঁ যে তেখেতে বজালি সমষ্টিৰ পৰাই আগন্তুক দিনত প্ৰতিদ্বন্দ্বিতা কৰক। প্ৰশ্ন হৈছে উজনিৰ যিকোনো এটা সমষ্টিৰ পৰা হিমন্ত বিশ্ব শৰ্মাই প্ৰতিদ্বন্দ্বিতা কৰিলে হিমন্ত বিশ্ব শৰ্মাক 2026 কংগ্ৰেছে সেই সমষ্টিত পৰাভূত কৰিব পাৰিবনে?
দেখা যাওক সময়ে কি কয় দেখা এটা এইটো ক'ব নোৱাৰিম। কংগ্ৰেছ দলৰ যি ধৰণৰ দুৰ্বলতা এতিয়াতো কংগ্ৰেছৰ পৰা বৰ বেছি আশা কৰিবই নোৱাৰা হৈছে অসমবাসীয়ে। এতিয়া ইণ্ডিয়া কৰিছিলে, ইণ্ডিয়া ভাঙি গ'ল আৰু তেওঁলোকৰ অহংভাৱৰ কাৰণে এইটো হৈছে। সৰু সৰু দলবোৰক পাত্তাই নিদিয়ে, এতিয়া তেওঁলোকে শাসনত থকা বুলি ভাবে, তেনেকৈতো নহয় না। ইণ্ডিয়া গোট গঠন হৈছিলে, আমি খুব ভাল পাইছিলোঁ। ওৱান টু ওৱান কণ্টেষ্ট হ'লে ৰাম মন্দিৰ বনোৱাৰ পিছতো এইবাৰ দিগদাৰী আছিল, কিন্তু এইটো নহ'ব। হিমন্ত বিশ্বৰ বক্তব্যত আশ্চৰ্য প্ৰকাশ কৰা নাই বিজেপিৰ মন্ত্ৰী বিধায়কসকলে। হিমন্ত বিশ্ব শৰ্মাৰ জনপ্ৰিয়তাৰ কথা সকলোৱে জানে, প্ৰতিজন মন্ত্ৰী বিধায়কে জানে তেওঁলোকৰ সমষ্টিত হিমন্ত বিশ্ব শৰ্মাৰ জনপ্ৰিয়তা কিমান। সেয়েহে যিকোনো সমষ্টিৰ পৰা হিমন্ত বিশ্ব শৰ্মা যে বিজয়ী হৈ আহিব সেই কথাটো নিশ্চিত। শৰ্মাৰ জনপ্ৰিয়তা যি ধৰণৰ আছে, ভাৰতবৰ্ষৰ যিকোনো সমষ্টিত নিৰ্বাচন খেলিলে তেওঁ জয়লাভ কৰিব। সেইটো সেই সিদ্ধান্ত দলৰ নেতৃত্বই গ্ৰহণ কৰিব, দলৰ নেতৃত্বই গ্ৰহণ কৰিব, মাননীয় মুখ্যমন্ত্ৰী সিদ্ধান্ত গ্ৰহণ কৰিব। কিন্তু আমিও নিশ্চিত যে উজনি অসমৰ যিকোনো সমষ্টিত খেলিলে তেওঁ বিপুল ভোটত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া জয়ী হ'ব। উজনিত এটা সময়ত কংগ্ৰেছৰ ঘাটি আছিল, এতিয়া কংগ্ৰেছে দাবী কৰে ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰাৰ পিছত বিজেপিৰ স্থিতি উজনিত দুৰ্বল হৈছে। সৰ্বানন্দ সোণোৱালৰ স্থানত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে উজনিৰ জনসাধাৰণে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে খুব উজাৰিছে। আগন্তুক লোকসভা নিৰ্বাচনত উজনিৰ জনতাই ইণ্ডিয়া এলায়েন্সৰ সপক্ষে ভোটদান কৰিব বুলি কংগ্ৰেছ নেতাই কেমেৰাৰ সন্মুখত প্ৰায়ে চিঞৰি চিঞৰি কয়। কিন্তু প্ৰকৃততে সেয়া হ'বনে? একেবাৰে যোৱাবাৰ আপোনালোকে চাওক, উত্তৰ অসমত যদি চাই জোনাইৰ পৰা ঢেকীয়াজুলিলৈ কেৱল নাওবৈচাৰ চিটটো বাদ দি সকলো ভাৰতীয় জনতা পাৰ্টীয়ে জিকিছে। এইবাৰ আমি নাওবৈচাৰ জেগাত দুটা চিট হৈছে, সেই দুটাও জিকিম। আৰু উজনি অসমত তিনিটা চিট জিকিছিলে, চাৰিটা চিট জিকিছিলে, তাৰ ভিতৰত সুশান্ত বৰগোহাঁই ডাঙৰীয়া ইতিমধ্যে আমাৰ লগত আহিলে। গতিকে সুশান্ত বৰগোহাঁই সেই সময়ত তাতে ভাল ষ্ট্ৰেটেজি কৰিছিলে, শিৱসাগৰ জাগাৰণ আমি তিনিখন চিট হেৰুৱাইছিলোঁ, কিন্তু এইবাৰ আমি শিৱসাগৰৰ আকাইকেইখন চিট জিকিম। হিমন্ত বিশ্বই উজনিলৈ আহিব বিচাৰিছে কিয়? মোক হৰুৱাব বিচাৰিছে মুখ্যমন্ত্ৰীয়ে। মোৰ সমষ্টিলৈ আহি হিমন্ত বিশ্বই প্ৰতিদ্বন্দ্বিতা কৰক। আপোনালোকক এটা কথা কওঁ, হা মই তেখেতক এটা কথা কওঁ, নিৰ্বাচন তাৰমানে তেখেতৰ আটাইতকৈ ডাঙৰ শত্ৰুৰূপে কালি ঘোষণা কৰি আছে অখিল গগৈকে, হয়নে নহয়? অখিল গগৈক হৰুৱাবৰ কাৰণেই তেখেতে আটাইতকৈ বেছিকৈ লাগি আছে। তেওঁ উজনি চুজনি কথা কৈ থকাতকৈ ডাইৰেক্টলি শিৱসাগৰ সমষ্টিটোৰ কথা কৈ দিয়ক না, তেওঁ শিৱসাগৰতে খেলক, মোকে পৰাজিত কৰি দিয়ক। তেওঁ তেতিয়াহ'লে লেঠা মৰি গ'ল, তেওঁ বিধানসভাত তেওঁৰ বিৰুদ্ধে যুঁজি থকা মানুহো নাইকিয়া হ'ব, তেওঁৰ লগত লাগি থকা মানুহো নাইকিয়া হ'ব। গতিকে তেওঁ শিৱসাগৰতে খেলক আৰু মোৰ লগতে প্ৰতিদ্বন্দ্বিতা কৰক, ইমানকৈ তেওঁ আৰু এইবিলাক কথা কৈ থকাৰ কোনো প্ৰয়োজন নাই। অখিল গগৈ কি ভাবিছে নাজানো, কিন্তু বাস্তৱ সত্যটো হ'ল হিমন্ত বিশ্ব শৰ্মাই উজনিৰ যিকোনো সমষ্টি বা নিৰ্বাচন খেলি বিজয়ী হৈ আহিব বুলি বিজেপিৰ নেতাকৰ্মীয়ে ধাৰণা কৰে। শিৱসাগৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিলেও অনায়াসে অখিল গগৈ পৰাস্ত কৰিব পাৰিব হিমন্ত বিশ্ব শৰ্মাই। এই কথা আমি কোৱা নাই বিজেপিৰ লগতে প্ৰায়সকল সাধাৰণ লোকৰ ভাষ্য এয়া। এতিয়া প্ৰশ্ন হ'ল, হিমন্ত বিশ্ব শৰ্মাই উজনিক প্ৰতিনিধিত্ব কৰাৰ লগে লগে উজনিত কংগ্ৰেছৰ স্থিতি কি হ'ব? গৌৰৱ গগৈৰ দৰে কংগ্ৰেছৰ আন নেতাসকলো কেৱল মুছলমানৰ ভোটৰ স্বাৰ্থত নামনি অসমলৈ দৌৰি আহিব লাগিব নেকি? ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই সদনৰ মজিয়াত কৈছে, 36% ভোট মই বিৰোধীক এৰি দিছোঁ, অৰ্থাৎ মুছলমানৰ ভোট নালাগে বুলি মুকলিভাৱে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।